ক'ত পৰিৱৰ্তন আছে আইনখনত? এই যে হিমন্ত বিশ্ব শৰ্মাই যে অপপ্ৰচাৰ কৰিছে, আপোনালোকক মই চেলেঞ্জ কৰিছোঁ, প্ৰত্যাহ্বান জনাইছোঁ, হিমন্ত বিশ্ব শৰ্মাই হওক বা সৰ্বানন্দ সোণোৱালেই হওক বা নৰেন্দ্ৰ মোদীয়ে হওক বা অমিত শ্বাহে হওক, চেলেঞ্জ কৰিছোঁ, প্ৰত্যাহ্বান জনাইছোঁ, তেওঁলোকে দেখুৱাই দিয়ক যে 2016 চনৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ লগত 2019 চনৰ নাগৰিকত্ব সংশোধনী বিধেয়কৰ কিবা মৌলিক পাৰ্থক্য আছে বুলি তেওঁলোকে প্ৰমাণ কৰি দিয়ক। চেলেঞ্জ কৰিছোঁ, প্ৰত্যাহ্বান জনাইছোঁ, আমি কৃষক মুক্তি সংগ্ৰাম বুলি আভুৱা ভাৰি মিছা কথা কৈ এটা মিথ্যাবান মিছলীয়া জাতিক বিক্ৰী কৰা, মানুহক বিক্ৰী কৰা এজন দালাল ৰাজনীতিক হিমন্ত বিশ্ব শৰ্মাই অসমীয়া জাতিক বিপথে পৰিচালিত কৰিবৰ কাৰণে এনেকুৱা নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত এনেকুৱা বিৰূপ মন্তব্য, নাগৰিকত্ব বিধেয়ক সন্দৰ্ভত তেওঁলোকৰ যিটো মানে স্কোপ অফ ডেফিনেশ্যন বা এই সন্দৰ্ভত যিবিলাক কথা কৈছে, এই কথাবিলাক সন্দৰ্ভত একদম ভুৱা বিপথে পৰিচালিত কৰা বক্তব্য প্ৰকাশ কৰিছে। আমি ইয়াক নিন্দা কৰিছোঁ আৰু হিমন্ত বিশ্ব শৰ্মাক জাতিক বিপথে পৰিচালিত কৰা এনেকুৱা বক্তব্য প্ৰকাশ নকৰিবৰ কাৰণে সকীয়াই দিছোঁ। অসমৰ এজন মন্ত্ৰী, বিত্তমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত কিছুমান অতি বিভ্ৰান্তিকৰ বক্তব্য প্ৰকাশ কৰা আমি দেখিছোঁ। সেই প্ৰশ্নৰ উত্তৰ আমাৰ দিবলগীয়া একো নাছিলে। হিমন্ত বিশ্ব শৰ্মা আমি গুৰুত্বপূৰ্ণ মানুহ বুলি নাভাবোঁ। হিমন্ত বিশ্ব শৰ্মাৰ কথাৰ কিবা ভেলু আছে বুলিও নাভাবোঁ। কিন্তু দুৰ্ভাগ্যবশতঃ আমি দেখিছোঁ যে কিছুমান প্ৰচাৰ মাধ্যমে, একাংশ প্ৰচাৰ মাধ্যমে হিমন্ত বিশ্ব শৰ্মাৰ এই বক্তব্যবিলাকক বাৰম্বাৰ দেখুৱাই থাকে। অসমৰ মানুহৰ মাজত নাগৰিকত্ব সংশোধনী বিধেয়ক সন্দৰ্ভত এটা দুদুল্যমানতাৰ সৃষ্টি কৰিবৰ কাৰণে অপচেষ্টা কৰিছে। ডেফিনেশ্যনটো কোনো ইফাল সিফাল হোৱা নাই, অথচ হিমন্ত বিশ্ব শৰ্মাই আমাক কনফিউজ কৰিবৰ কাৰণে, অসমীয়া জাতিক দুদুল্যমানতাত পেলাবৰ কাৰণে আৰু নাগপুৰ আৰু দিল্লীৰ চোৱা চিলিকিবৰ কাৰণে, নাগপুৰ আৰু দিল্লীৰ ওচৰত আঁঠু ল'বৰ কাৰণে আৰু তেওঁলোকৰ গুটবুকত সোমাবৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই এক ধৰণৰ বিভ্ৰান্তিমূলক বক্তব্য প্ৰচাৰ কৰিছে আৰু তেওঁ নিজৰ চেনেল আৰু অন্যান্য একাংশ সংবাদ মাধ্যমৰ জৰিয়তে সেইটো বাৰম্বাৰ পুষ্ট কৰি থকা আমি দেখিবলৈ পাইছোঁ।